চুমি বৰা ঘৰ হয়নে? হয়। আপুনি কোন হয় তেওঁৰ? মই দেউতা। দেউতাক ন? পুৰা আৰক্ষী কালিও আহিছিলে নেকি? অঁ কালি আহিছিলে। কালিও আহিছিলে ন? কালি কেতিয়া আহিছিলে খুৰা? নটামান বজাত আহিছিল। আহিছিল আৰু আজিও আহিছে। কি বিষয়টো গম পাইছে? আৰু চুমি বৰা বৰ্তমান ক'ত আছে খুৰা? আপুনি যিহেতু পিতৃ আপুনি হয়তো গম পাব। চুমি বৰা গুৱাহাটী বিয়া দিছোঁ। গুৱাহাটীতে আছে। গুৱাহাটীত থাকে? হয়। বেলতলাত থাকে? হয়। নে ইয়ালৈ আহেনে চুমি বৰা? আহে। আপোনাৰ যোগাযোগ শেহতীয়া যোগাযোগ কেতিয়া হৈছিল? বিশ দিনমানৰ আগতে এবাৰ হৈছিলে। ফোন যোগে হৈছিলে নে ঘৰলৈ আহিছিল? নাই, ঘৰলৈ আহিছিলে। যোৱাটো তাঁতৰ হেৰি ঘৰ আছে, তালে আহিছিলে। আহি ইয়ালে গাড়ীলৈ আহিছিলে। আকৌ গ'ল। কালিও নিশাও আহিছে, পুলিচ আজিও আহিছে, কি কাৰণে আহিছে আপোনালোকৰ ঘৰলৈ? সেইটো সোধক। আপুনি পুলিচ আছে নে? আপুনি সুধিলে হ'ল দেখোন। মোক কেলৈ সুধিছে আপোনালোকে? তেওঁলোকে আহিছিলে, সোধক না। ইয়াত খুৰা আপুনি থাকে আৰু কোন থাকে খুৰা? ইয়াতে আপুনি? মই থাকো, মোৰ মিছেছ থাকে, মোৰ বোৱাৰী থাকে আৰু মোৰ ল'ৰাটো থাকে। তেওঁলোকো আছে নে এতিয়া? এতিয়া নাই। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।